পবিত্ৰ গছবিলাকৰ ভিতৰত তুলসী স্থান সদায় প্ৰথম। এনেকুৱা মান্যতা আছে যে যি কাম কৰিলেও তুলসীজোপা কেতিয়াও শুকাব নালাগে, আৰু তুলসীজোপা সদায় যদি ভৰপূৰ হৈ থাকে পাতেৰে, তেন্তে সুখ, মান্যতা, শান্তি সদায় থাকিব বুলি বিশ্বাস কৰা হয়। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনালোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ বাবে এই পবিত্ৰ গছজোপা, তুলসী গছজোপা মই আপোনালোকৰ বাবে লৈ আহিছোঁ, আৰু এই গছজোপাৰ সম্বন্ধে মোৰ যি জ্ঞান বা অভিজ্ঞতা আছে তাকেই আজি শ্বেয়াৰ কৰিম। এই পবিত্ৰ তুলসীজোপাক মই সদায়ে জীৱিত ভগৱান বুলিয়েই ভাবোঁ, আৰু আজি মই এনেকুৱা কিছুমান টিপছ দিম যিকেইটা টিপছ মানি চলিলে আপোনাৰ তুলসীজোপা কেতিয়াও শুকাই নাযায়, সদায় পাতেৰে ভৰপূৰ হৈ থাকিব। বহুতৰে মুখত কোৱা শুনো তুলসীজোপা বেছিদিন বাচি নাথাকে, এমাহ থাকে বা এবছৰ থাকি শুকাই যায়। গতিকে এই ক্ষেত্ৰত কি কৰিব লাগে মই আজি ক'ম। আৰু যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক কৰিব, আৰু আপুনি যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ ইউটিউব পৰিয়ালৰ এজন সদস্য হ'ব বুলি আশা কৰিলোঁ। আৰু ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব। আহকচোন তেন্তে আজিৰ ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। তুলসীজোপা কেৱল আধ্যাত্মিক ৰূপেৰেই যে মান্যতা আছে এনে নহয়, ঔষধি ৰূপেৰেও ই জনাজাত। কাহ, কফ, খৰখুজুতি ই সকলোতে ঔষধৰ কাম কৰে। সেয়েহে মই নিবেদন কৰিম, আপুনি অন্যান্য গছ নলগালেও আপোনাৰ ঘৰখনত তিনি চাৰিজোপা অন্তত তুলসী গছ লগাওক। আৰু তুলসী গছ সৰহকৈ থাকিলে মহ আৰু অন্যান্য কীট পতংগৰ প্ৰকোপৰ পৰাও আপুনি ৰক্ষা পৰিব। আগতে জ্যেষ্ঠজনে কৈছিল ঘৰৰ সন্মুখতেই তুলসী গছ লগাব লাগে, যাতে তুলসীৰ বতাহটো ঘৰখনৰ ভিতৰলৈ প্ৰৱেশ কৰিব পাৰে। তুলসী গছৰ পাত কেতিয়াও হাতেৰে আজুৰি বা নখেৰে ছিঙিব নালাগে। ইয়াৰ পাতখনৰ ঠাৰিটোত ধৰি অলপ তললৈ হেঁচা মাৰি দিব লাগে। এনেদৰে ইয়াৰ পাতখন ছিঙিব লাগে। এয়া মই দেখুৱাই দিছোঁ, চাওক। পবিত্ৰ বা আধ্যাত্মিক ৰূপেৰে মানি তুলসী গছত বহুতে সাৰ নিদিয়ে, আৰু ইও এটা কাৰণ হ'ব পাৰে যাৰ কাৰণে ইয়াৰ পাতবিলাক সৰু হয়, শ্ৰীবৃদ্ধি নাইকিয়া হয়, ডালবিলাক শুকাই যায়। মই আপোনালোকক সাৰৰ কথা নকওঁ, মই এনেকুৱা কেইটামান টিপছ ক'ম যিকেইটা মানি চলিলে আপোনাৰ তুলসীজোপা সদায় ভৰপূৰ হৈ থাকিব। সদায় নালাগে, আপুনি ছমাহত এবাৰ কৰক। প্ৰথম কথা হ'ল, আপুনি যদি কণ্টেইনাৰত লগায় তেন্তে আপুনি কি কণ্টেইনাৰ ল'ব? এটা 12 ইঞ্চি হলৰে কণ্টেইনাৰ ল'ব, আৰু কণ্টেইনাৰটো পাৰিলে আপুনি মাটিৰ কণ্টেইনাৰ ল'ব। পবিত্ৰ তুলসী গছজোপা অশুদ্ধ অৱস্থাত কেতিয়াও নিছিঙিব। আৰু দ্বিতীয়টি হ'ল ইয়াৰ বীজ বা মঞ্জুৰি। তুলসী গছৰ গুটি লাগে, ইয়াৰ ই ছেল্ফ ছিডলিং প্লাণ্ট হয়, আৰু এই বীজ বা মঞ্জুৰিবিলাক আপুনি কাটি দিব লাগিব, নহ'লে গছজোপা একেবাৰে নষ্ট হৈ যাব পাৰে। আৰু এই বীজ বা মঞ্জুৰিবিলাক কাটি দিয়াটো আধ্যাত্মিকভাৱেও ভাল বুলিয়ে গণ্য কৰা হয়, আৰু এই বীজবিলাকে বহুত নিউট্ৰিশ্যন লৈ যায়, গতিকে গছজোপাৰ বৃদ্ধি কম হৈ যায়। আৰু শুকান ডালবিলাক আপুনি কাটি দিব, শুকান ডালবিলাক কাটি নিদিলেও গছজোপা লাহে লাহে নষ্ট হৈ যাব। তুলসীজোপাৰ শুকান ডালবিলাক শুকোৱাৰ আগতেই আপুনি কাটিবলৈ চেষ্টা কৰিব, আৰু যদি কণ্টেইনাৰ লগায় তেন্তে ইয়াৰ গুৰিত গজি উঠা অলাগতিয়াল বনবাদবিলাক চফা কৰি দিব। মাটিত লগালেও সেই একে কামেই কৰিব, আৰু এনেদৰে মাটিখিনি খুচৰি দিব, আৰু ওপৰৰ মাটিখিনি আপুনি আঁতৰাই পেলাব, আৰু তাৰপিছত আপুনি সেই অংশত ভাল মাটি আপুনি ফিল আপ কৰি দিব। আৰু এই খুচৰি দিওঁতে চাব যাতে মূল শিপাডাল কাট খাই নাযায়। সৰু সৰু শিপাবিলাক কাট খালেও কোনো চিন্তা কৰিবলগীয়া কথা নাই। গতিকে আৰু ইয়াত যিখিনি মাটি দিব সেই মাটিখিনি আপুনি ভাল ঠাইৰ পৰা অলপ পলসুৱা মাটি আনি আপুনি দিব। আৰু এনেদৰে কেৱল ওপৰৰ মাটিখিনিয়ে যে সলাব এনে নহয়, আপুনি নিজে সুবিধা কৰি ইয়াৰ তলৰ মাটিখিনিও সলাবৰ কাৰণে চেষ্টা কৰিব। আপুনি তুলসীজোপা এনেকুৱা ঠাইত লগাব য'ত ই ৰাতিপুৱা ৰ'দটো খুব ভালকৈ পায়। গোটেই দিনটো ৰ'দ নাপালেও কথা নাই। আৰু তুলসীজোপা যদি কণ্টেইনাৰতে লগায় তেন্তে আপুনি খৰালি প্ৰতিদিনেই অলপ অলপ পানী দিব পাৰিব। বাৰিষাটো মাটিবিলাক সেমেকা হৈয়ে থাকে, গতিকে আপুনি চাই চিতি পানী দিব, আৰু অধিক পানী দিলেও ৰ'দ বলটো নষ্ট হ'ব পাৰে। আৰু তুলসীজোপাৰ আগবিলাক আপুনি এনেদৰে কাটি দি ইয়াক এটা সুন্দৰ শ্বেপ দি ৰাখিব পাৰিব। আপুনি এনেদৰে তুলসী পাতৰ চাহো বনাই খাব পাৰিব। আয়ুৰ্বেদ শাস্ত্ৰৰ মতে নিতৌ তুলসীৰ পাত এটা খোৱাটো ভাল।
তুলসী গছৰ পাতত মই কেতিয়াবা লেটাজাতীয় পোক হোৱা দেখিছোঁ। এনেহ'লে আপুনি গছজোপা পানীৰে ভালকৈ পৰিষ্কাৰ কৰি দিব আৰু আপুনি নিম স্প্ৰে কৰিলে গছজোপা পুনৰ সুস্থ হৈ উঠিব। আপুনি ইচ্ছা কৰিলে তুলসী গছজোপাত ফলিয়েজ স্প্ৰে কৰিব পাৰিব, তেতিয়া পাতবিলাকে নিউট্ৰিশ্যন পাব আৰু এনেদৰে আপুনি তুলসীজোপাৰ সময়ে সময়ে যতন ল'ব পাৰিব। আজিৰ ভিডিঅ'টো ইমানেই। বাই বাই।